হাই ফ্ৰেণ্ডছ স্কাই আছামৰ নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ যিহেতু যোৱা ফেব্ৰুৱাৰী মাহৰ ছেকেণ্ড সপ্তাহতে এইচ এছ এল চি আৰু এইচ এম এক্সামিনেশ্যন হৈ গৈছে আৰু সকলোৱে ৰিজাল্টৰ বাবে বাট চাই আছে কিন্তু বৰ্তমানৰ যি পৰিস্থিতি কৰোণা ভাইৰাছৰ তাৰ বাবেই ৰিজাল্টটো দিয়া অলপ পলম হৈছিল কিন্তু সেইদিনা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰিজাল্টৰ ডেট ঘোষণা কৰি এইবাৰ ৰিজাল্ট প্ৰত্যেক বছৰৰ দৰে ন বজাত বিভিন্ন ৱেবছাইটত প্ৰকাশ কৰা হ'ব তোমালোকে চাব পাৰিবা তাৰে ভিতৰত মই এটা ৱেবছাইটৰ নাম কৈ দিছোঁ সেইটো অফিচিয়েল হয় ছেবাৰ তোমালোকে টাইপ কৰিবা ছেবা অনলাইন ডট অ' আৰ জি তাতে তলত লিখা থাকিব তোমাৰ ৰিজাল্টৰ আপডেটটো দিয়া থাকিব তাতে সেইদিনা ন বজাত তোমালোকে ক্লিক কৰিলে তোমাৰ নিজৰ নিজৰ ৰিজাল্টটো চাব পাৰিবা এতিয়া মূল বিষয়টো লৈ আহোঁ যে তোমালোকৰ এডমিশ্যন এইবাৰ তোমালোকে কলেজত গৈ ল'ব নালাগে এইবাৰ এডমিশ্যন ছিষ্টেমটো ডিজিটেলী হ'ব ডিজিটেলী মাৰ্কশ্বিটৰ দ্বাৰা এডমিশ্যন হ'ব তোমালোকে যি কলেজত এডমিশ্যন ল'বা তাতে তেওঁলোকে অনলাইনত তোমালোকে যাব নালাগে তেওঁলোকেই কৰি দিব মই কিছুমান আৰ্টিকল স্ক্ৰীণত দেখুৱাই দিম তোমালোকে সেইখিনি পঢ়ি অলপ ধাৰণা ল'ব পাৰিবা নিয়মটি বৰ্তমানৰ লকডাউন বা কৰোণা ভাইৰাছৰ যি আতংক হৈ আছে তাৰ বাবেই গ্ৰহণ কৰা হৈছে এই নিয়মটো এইচ এছৰ কাৰণে প্ৰযোজ্য হ'ব যিসকল বি এ বি এছ চি বি কম যিখিনিয়ে গ্ৰেজুৱেশ্যন কৰিবলৈ এইচ এছ পাছ ইয়ে পাছৰ পিছত যিখিনিয়ে এডমিশ্যন ল'ব তেওঁলোকৰ বাবেও এই নিয়মটো প্ৰযোজ্য হ'ব বাৰু যি কি নহওক এই বছৰ এইচ এছ এল চিত তিনি লাখ আঠচল্লিছ হাজাৰ সাতশ ঊনচল্লিছগৰাকী আৰু এ এইচ এমত ন হাজাৰ সাতশ সাতজন ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিল তেওঁলোকক ৰিজাল্টৰ শুভকামনা আৰু অভিনন্দন যাচি ভিডিঅ'টি সমাপ্ত কৰিলোঁ থেংক ইউ ফৰ ৱাটিং